Hi everyone, welcome to my YouTube channel. Aro Jakali Ami Ahi Ghataman Bazar Paluhi by Etia Mondir Pahom at Kilian Amkor Bika Huni Hasu, Jelika Zuane. So Garikol Levenet at Tatala Puzaza Korea Hobuli, Mutu Poria Lulais to Ami Zabogarne. Wherever we go. আমি ফাস্টতে মন্দিরত হোমালো ইয়াতে হেৱাটা কৰি যাওঁ মন্দিরত হেৱা কৰি হৈ গল এতিয়া ডাইৰেক্ট আমি আঠখিলিয়া নামঘৰ যাওঁ তাৰ পৰা আহোগে এতিয়া হৰাই দি মেলি সাকি জলাব কাৰণে আহিছো বহুত ডাঙৰ এৰিয়া হয় বহুত ডাঙৰ নামঘৰ হয় শুনি আছিলোঁ আজি আহিলোঁ বহুত ভাল লাগিছে মনটো ইয়াতে সাকি জলাব লাগিব আমি ইয়াৰ পৰা ওচৰতে মাহী ঘৰ আছে মাহী ঘৰলে এতিয়া গৈ আছো তাতে খানা চানা বনাই ৰাখিছে আমি তাতে লাঞ্চটো কৰি পিনি ঘৰলে যামগৈ আৰু একো নোখোৱাকে আহিছো সো মন্দিৰতে প্ৰসাদ দিলে প্ৰসাদকে খাই খাই আহি আছো এতিয়া মাহী ঘৰ আহি পাই গলোহি
খানা চানা হৈ আছে খাব লাগে আৰু এতিয়া যিহেতু মাহিয়াটো ফালে নতুন গাড়ীখন লৈ আহিছোঁ এইটো কাৰণে অকণমান পূজা চূজা কৰিছে মাহিয়ে গাড়ীখনত ধূপ ধূনা জ্বলাই চকাকেইটাত পানী দি ধুই মেলি এনেকৈ এইটো আদৰে বাৰু এনেকৈ আমাৰ ঘৰতো আগতে এনেকৈ গাড়ী যেতিয়া নতুন গাড়ীখন লৈ বেলেগৰ ঘৰলৈ যাওঁ এনেকৈ আদৰে আৰু আজিৰ কাৰণে বাই বাই থেংকছ ফৰ ৱাচিং।